তো হেই গাইজ, ওয়েলকাম ব্যাক টু দ্য নিউ ভিডিও। মই আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভাল। চ' আজি হৈছে শনিবাৰ, এটা ভিডিঅ' ষ্টাৰ্ট কৰোঁ বুলি ভাবিছোঁ, কিয়নো আজি ঘৰত আছে সকাম। ভাবিছোঁ ভিডিঅ'টো কৰি থওঁ। আৰু এতিয়া বাজিছে 8টা আৰু মই ঘৰৰ কাম বন, মানে ঘৰ সৰা, ঘৰ মোচা এইকেইটা, আৰু বাকীখিনি মাহঁতে কৰে যি যি সকামৰ আৰু থাকে কৰিবলগীয়া। আৰু এতিয়া মই গা ধুমগৈ ভণ্টি ওলোৱাৰ পিছত বাথৰুমত। আৰু এটা কথা কওঁ আপোনালোকক, ৰাতিপুৱা মই 5টাতে উঠি মানে সদায় এটা ক্লাছ গৈ আছোঁ। আৰু কিহৰ ক্লাছ মই এইটো ভিতৰত নকওঁ, আপোনালোকক পিছত কোনোবা এদিন দেখাম, আৰু যেতিয়া মই মানে সম্পূৰ্ণকৈ পৰা হৈ যাম আৰু বস্তুটো। তো হ'ব, আৰু যিসকলে মোৰ চেনেলত প্ৰথমবাৰৰ কাৰণে আহিছে তেন্তে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। আৰু আপোনালোকে বহুতে মোৰ চেনেলটো বহুতে মোৰ ভিডিঅ' চাই থাকে কিন্তু মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে, কিয়নো মোৰ ভিডিঅ' চোৱা বেছিভাগেই মোৰ ছাবস্ক্ৰাইবাৰ নহয়। তেওঁলোককে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ। আৰু মই আজি দেখুৱাই গৈ থাকিম আপোনালোকক কি কি হয়, আৰু শেষৰলৈকে চাব ভিডিঅ'টো। ব'লক দেখুৱাই থাকিম, আপোনালোকে চাই থাকিব। গাইজ, মই গা পা ধুই ল'লোঁ আৰু পতা পত কাপোৰ পিন্ধি ল'লোঁ। ভোকত এজন দুজন আহিলে যাওঁ, এতিয়া মই ভৰি ধুৱাব লাগিব। চ' এয়া পিন্ধি ল'লোঁ, এইখন চাদৰখন মোৰ মায়ে বোৱা হয় আৰু মেখেলাখন মায়ে কৰা। ব'লক ক্লিক চক গাইজ, মেখেলা চাদৰ পিন্ধি ৰীল বনাইছে, ৰীল। চবেই ভাগে ভাগে কামত লাগি গ'ল আৰু ধুনীয়াকৈ হাত পাত কাটিছে। আৰু এইফালে আমাৰ খুৰীয়ে চাহ বহাইছে জুইতে, চাই ল'ব লাগে ডাঙৰ হৈ চাহ বহাবলৈ। চফা মই কাপোৰ আনছো এতিয়া মহাইছিলে হেৰি। আৰু
موسيقى
Oh, yeah.